আপুনি বাৰু আজৰি সময়ত কি কৰে? কোনোৱে যদি শুই ভাল পায়, কোনোৱে আকৌ টেলিভিশ্যন মোবাইল চোৱাত ব্যস্ত হৈ পৰে। কিন্তু আজি আমাৰ প্ৰতিবেদনত আজৰি সময়কণ অকণো অপব্যয় নকৰি উপাৰ্জনৰ বাট মুকলি কৰাত ব্যস্ত থকা টেঙাখাটৰ কেইগৰাকীমান গৃহিণীৰ কথা ক'ব বিচাৰিছোঁ। ডিব্ৰুগড় জিলাৰ টেঙাখাটৰ পান্ধোৱা কপহুৱা গাঁৱৰ এই দহগৰাকী গৃহিণীয়ে দিনটোৰ আজৰি সময়কণত কথাৰ মহলা মাৰি অথবা শুই বহি নাথাকি ব্যস্ত থাকে কেঁচুসাৰ প্ৰস্তুত কৰা কামত। এই কেঁচুসাৰ প্ৰস্তুত কৰিয়ে এতিয়া স্বনিয়োজনৰ বাট মুকলি কৰিছে পূজা আত্মসহায়ক গোটৰ মহিলাসকলে। এই ক্ষেত্ৰত পান্ধোৱা কপহুৱা গাঁৱৰ মহিলাসকলক সহায় সহযোগিতা আগবঢ়াই দিছে টেঙাখাটৰ হিৰণ্য সোণোৱাল নামৰ এজন শুভাকাংক্ষীয়ে। এই সন্দৰ্ভত আমাৰ এক প্ৰতিবেদন চাওঁ আহকচোন। নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসমৰ ডিজিটেল সংস্কৰণ লোকেল 18 আৰু মই উপস্থিত আছোঁ ডিব্ৰুগড় জিলাৰ টেঙাখাটত, টেঙাখাটৰ পান্ধোৱা কপহুৱা গাঁৱত। আৰু ইয়াত কেইগৰাকীমান মহিলাই, ঘৰতে থকা মহিলাই কেঁচুসাৰ প্ৰস্তুত কৰিছে, নিৰ্মাণ কৰিছে আজি প্ৰায় এক বছৰমানৰ পৰা। আৰু এনেদৰে মহিলাসকলে কেঁচুসাৰ প্ৰস্তুত কৰা দেখিবলৈ পোৱা গৈছে আৰু কেঁচুসাৰ প্ৰস্তুত কৰি নিজে স্বাৱলম্বী হৈছে, নিজৰ ঘৰখন চলাই নিবলৈ সক্ষম হৈছে। বাইদেউ এগৰাকী আছে, বাইদেউৰ পৰা জানিবলৈ বিচাৰিম। বাইদেউ, আপোনাক প্ৰথমতে আমি স্বাগতম জনাইছোঁ। যিহেতু আপোনালোকে এই কেঁচুসাৰসমূহ কিমান প্ৰস্তুত কৰি আছে, কেইগৰাকী মহিলা আছে? আমি দহগৰাকী আছোঁ, দহগৰাকী কৰি আছোঁ এতিয়া বৰ্তমান। আজি এইখিনি এতিয়া নিবলৈ কাৰণে ইয়াত চালি থকা হৈছে। আপোনালোকৰ যিখিনি এই দিনটোত ব্যস্ততা সময়ত যিটো পৰিয়াল চলাব লাগে বা আপোনালোকে ল'ৰা ছোৱালী স্কুল পঠাব লাগে, তাৰপিছত আজৰি সময়ত এইখিনি কৰে নহয় জানো? আমি আজৰি সময়তে কৰোঁ, ল'ৰা ছোৱালী পঠিয়াই মেলি খুৱাই বোৱাই ঘৰ দুৱাৰ চাফা কৰি আমি এইখিনি কৰিবলৈ আহোঁ। হয়, আৰু ইয়াৰ পৰা আপোনালোকে এতিয়া যিখিনি কৰিছে, আপোনালোকে প্ৰেৰণা কাৰ পৰা পালে বা এনেধৰণে চিন্তাটো কেনেদৰে আহিলে? আমি এইখিনি হিৰণ্য ককাইদেউৰ পৰা পাইছোঁ, তেখেতে কৈছিলে মানে কেঁচুসাৰ এনেকৈ কৰিবা, এনেকৈ তেওঁৱে আমাক দিহাব দিছিলে, তেওঁৰ সান্নিধ্যতে আমি মানুহ উপকৃত হৈছোঁ। ইয়াত দৃষ্টি দেখিছে যে এনেদৰে কেঁচুসাৰ প্ৰস্তুত কৰিছে এই গাঁৱৰ মহিলাসকলে, টেঙাখাটৰ কপহুৱা গাঁৱৰ যি মহিলাসকলে আজৰি সময়ত দৈনিক 15-20 মিনিট সময় ইয়াত বিনিয়োগ কৰে তেখেতসকলৰ সময়খন, আৰু ঘৰ পৰিচালনা কৰাৰ সমান্তৰালভাৱে এনেদৰে একগোট হয় দহগৰাকীকৈ মহিলাই কেঁচুসাৰ উৎপাদন কৰি এতিয়া স্বাৱলম্বী হৈছে। আৰু এই স্বাৱলম্বীৰে নিজৰ ঘৰখন পৰিচালনা কৰাৰ লগতে নিজৰ যি আৰ্থিক উপাৰ্জন কৰিবলৈ সক্ষম হৈছে।